নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু গুৱাহাটীত এভেলেবল আছে হোৱাইট পমেৰিয়ান পাপি, মেল পাপি হয়, এপ্ৰক্সিমেটলি 50 ডেজৰ আৰু ওচৰৰে পাপিৰ এজ আছে, আৰু 7 to 8,000 ভিতৰত এইটোৰ প্ৰাইচ আছে। চ' কাৰোবাৰ যদি লগা থাকে চেলাৰ লগত কথা পাতি আপুনি ডিটেইল ল'ব পাৰে। অসমৰ লগতে নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব, আৰু গুৱাহাটীৰ ভিতৰত কেছ অন ডেলিভাৰী অপশ্যন এভেইলেবল আছে। চ' লগা থাকে চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে, হোৱাটছএপতো পিকচাৰ ভিডিঅ' ল'ব পাৰে।